নমস্কাৰ উজ্জ্বলা হ্যান্ডমেড জাৰ্নিৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া মই ৰঙা ৰঙা এইটো দেখিলে যে এয়া কাণফুলি বনাম ঝুমকা। এইটো কেপ হয়। দেখাব মই এই এনেকৈ লগাই দিম তাৰমানে এই পৰি গৈছে আঠালা নাই লগাটো এইটো কিন্তু পৰি গৈছে। এয়া এইখিনি জেগাতে লগাই দিম মানে। আৰু কি সামগ্ৰী লাগে এইটো হ'ল হেড পিন। এয়া তাৰপিছত এইটো ইয়াৰিং হুক এইটো কাণত যে পিন্ধে চবেই জানে আৰু এইটো জাম্পৰিং এইটো সৰু চাইজৰ আৰু এইটো ষ্টন চেইন হয় ঝুমকাটোৰ মানে তলৰ ফালে লগাই দিম আৰু এনেকৈ এই জাম্পৰিংটো এইটো সৰু চাইজৰ একেবাৰে মানে যিকোনো দুটা বস্তু এটাচ কৰিবলৈ হ'লে কি এনেকৈ কৰিব লাগিব জাম্পৰিঙৰ সহায়ত। এয়া কাণফুলিযোৰ এইযোৰ ৰঙা ভাল লাগিছেনে? এযোৰ নীলা বনালোঁ আৰু এযোৰ ক'লা বনাম। এয়া আপোনাক আজি কোনে প্ৰথম চাইছে তেওঁ যদি মানে মোক ছাবস্ক্ৰাইব কৰিব, ভাল লাগিছে যদি লাইক কৰিব। আজিলৈ আহিছোঁ দেই, অন্য এটা ভিডিঅ'লৈ আকৌ লগ পাম। Goodbye.